হেল্ল' এভৰিৱান ৱেলকাম বেক টু আৰ ইউটিউব চেনেল মনোবল আজিৰ ভিডিঅ'টোৱে আমি অসম চৰকাৰৰ ফালৰ পৰা মুকলি হ'ব লগা আগন্তুক যিকোনো ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰয়োজন হোৱাকৈ এটা নতুন ভিডিঅ' লৈছোঁ এই ভিডিঅ'টিত আমি মষ্ট ইম্পৰ্টেণ্ট চল্লিছটা কুৱেশ্যন ডিছকাছ কৰিম এই চল্লিছটা কুৱেশ্যনৰ ভিতৰত আপোনালোকৰ কিমানটা শুদ্ধ হয় আমাক কমেণ্ট বক্সত নিশ্চয় জনাব এতিয়া আমি প্ৰশ্নসমূহ চাওঁ আহক কুৱেশ্যনটো হৈছে হুইচ ৱাজ দ্য লাষ্ট বেটেল অফ অশোক অশোকৰ শেষ যুদ্ধ কোনখন আছিল ইয়াৰ সুধৰ্তৰটো হৈছে অপশ্যন বি বেটেল অৱ কলিংগ অশোকৰ শেষ যুদ্ধখন আছিল কলিংগৰ যুদ্ধ বন্ধুসকল অশোক আছিল মৌৰ্যসকলৰ তৃতীয় শাসক আৰু তেওঁৰ শেষৰ যুদ্ধখন আছিল কলিংগৰ যুদ্ধ নেক্সট কুৱেশ্যনটো হৈছে কলিংগ ৱাৰ টুক প্লেছ ইন হুইচ য়েৰ কলিংগ যুদ্ধ কোন বছৰত সংঘটিত হৈছিল কাৰ এন্সাৰটো হৈছে অপচন এ টু হাণ্ড্ৰেড ছিক্সটি ওৱান বি চি দুশ এষষ্ঠি খ্ৰীষ্ট পূৰ্বত কলিংগ যুদ্ধ সংঘটিত হৈছিল নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়ো কুৱেশ্যন নম্বৰ থ্ৰী হু ৱাজ নোন এজ দেৱনাম্প্ৰিয়া প্ৰিয়দৰ্শী দেৱনামপ্ৰিয়া প্ৰিয়দৰ্শী নামেৰে কোনজন ৰজা পৰিচিত আছিল সুদ্ধ এ অশোকা মৌৰ্য দেৱনামপ্ৰিয়া প্ৰিয়দৰ্শী নামেৰে মৌৰ্য ৰজা অশোক পৰিচিত আছিল বন্ধুসকল মৌৰ্য বংশৰ প্ৰতিষ্ঠা কৰিছিল চন্দ্ৰগুপ্ত মৌৰ্যই সেই কথাটো আপোনালোকে মনত ৰাখি থ'ব নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়ো কুৱেশ্যন নম্বৰ ফ'ৰটো হৈছে হু ৱাজ দ্য লাষ্ট মৌৰণ ৰুলাৰ কিল বাই পুষ্যমিত্ৰ শুংগ পুষ্যমিত্ৰ সংগই হত্যা কৰা শেষ মৌৰ্য শাসকজন কোন আছিল কাৰ কেঞ্চাৰটো চপশ্যন চি বৃহদত পুষ্যমিত্ৰ সংগই মৌৰ্যসকলৰ শেষৰজন ৰজা বৃহদতক হত্যা কৰি সুংগবংশ প্ৰতিষ্ঠা কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে হুৱেৰ ডিট মহাত্মা গান্ধী গিভ হিজ ফাৰ্ষ্ট পাব্লিক স্পীচ ইন ইণ্ডিয়া মহাত্মা গান্ধীয়ে ভাৰতত ক'ত প্ৰথম ৰাজহুৱা ভাষণ দিছিল কেঞ্চাৰটো চপশ্যন ডি ৱাৰাণসী মহাত্মা গান্ধীয়ে ভাৰতৰ বাৰাণসীত প্ৰথম ৰাজহুৱা ভাষণ দিছিল নেক্সট কুৱেশ্যনটো হৈছে হু এমং দ্য ফলয়িং এ কোম্পেনীত মহাত্মা গান্ধী ইন দ্য দাণ্ডি মাৰ্চ তলৰ কোনে মহাত্মা গান্ধীৰ লগত দাণ্ডি মাৰ্চত সহযোগিতা কৰিছিল ইয়াৰ সুধৰটো হৈছে অপশ্যন বি বাবে মিলাৰ বাবে মিলাৰে মহাত্মা গান্ধীৰ লগত দাণ্ডি মাৰ্চত সহযোগিতা কৰিছিল নেক্সট প্ৰশ্নটো হৈছে হু ৱাজ দ্য ফাউণ্ডাৰ অৱ দ্য ধৰ্মসভা ধৰ্মাৰ প্ৰতিষ্ঠাপক কোন আছিল ইয়াৰ কাৰেক্ট এন্সাৰ দিছে অপশ্যন এ ৰাধাকান্ত দেৱ ধৰ্মসভাৰ প্ৰতিষ্ঠাপক আছিল ৰাধাকান্ত দেৱ আৰু এই ধৰ্মসভাৰ গঠন হৈছিল ওঠৰশ ঊনত্ৰিছৰ পৰা ওঠৰশ ত্ৰিছ চনৰ ভিতৰত নেক্সট কুৱেশ্যনটো হৈছে হু ফাউণ্ডেড দ্য ৰামকৃষ্ণ মিছন ৰামকৃষ্ণ মিছন কোনে প্ৰতিষ্ঠা কৰিছিল ইয়াৰ সুদৰটো দিছে অপশ্যন এ বিবেকানন্দ স্বামী বিবেকানন্দই ওঠৰশ সাতান্নব্বৈ চনত কলকাতাত এই ৰামকৃষ্ণ মিছন প্ৰতিষ্ঠা কৰিছিল নেক্সট প্ৰশ্নটো হৈছে ইন হুইচ ষ্টেট ইজ দ্য ইণ্ডাছ ভেলী ছাইড কালিবাংগা হিন্দু উপত্যকাৰ স্থান কালিবাংগা কোনখন ৰাজ্যত অৱস্থিত ইয়াৰ সুধৰটো হৈছে অপচন এ ৰাজস্থান ৰাজস্থানত হিন্দু উপত্যকাৰ স্থান কালিবাংগা অৱস্থিত নেক্সট প্ৰশ্নটো হৈছে হোৱাট ৱেৰ দ্য হাউচ অৱ দ্য ইণ্ডাছ চিভিলাইজেশ্যন মেড অফ হিন্দু সভ্যতাৰ ঘৰবোৰ কিহেৰে তৈয়াৰ কৰা আছিল অপশ্যন এ ব্ৰিক ব্ৰিক বা ইটাৰে হিন্দু সভ্যতাৰ ঘৰবোৰ তৈয়াৰ কৰা হৈছিল নেক্সট প্ৰশ্নটো হৈছে হুৱেৰ আৰ দ্য গ্ৰেট বাট ফাউণ্ড ইন দ্য ইণ্ডা চিভিলাইজেচন হিন্দু সভ্যতাত মহান বৃহৎ স্নানাগাৰ ক'ত পোৱা গৈছে ইয়াৰ সুদ্ধ অপশ্যন ডি মহেনজো দাৰু মহেঞ্জো দাৰুত হিন্দু সভ্যতাৰ বৃহৎ স্নানাগাৰ পোৱা গৈছে নেক্সট প্ৰশ্নটো হৈছে দ্য কনচেপ্ট অৱ ফাণ্ডামেণ্টেল ডিউটি ৱাজ টেক্স ইন দ্য ইণ্ডিয়ান কনষ্টিটিউচন মৌলিক কৰ্তব্যৰ ধাৰণা ভাৰতীয় সংবিধানত ক'ৰ পৰা লোৱা হৈছে কাৰেক্ট এনচাৰটো চপশ্যন চি ৰাছিয়া কনষ্টিটিউচন মৌলিক কৰ্তব্যৰ ধাৰণাটো ভাৰতীয় সংবিধানত ৰাছিয়াৰ সংবিধানৰ পৰা লোৱা হৈছে নেক্সট প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য নেম অফ দ্য লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ আটাইতকৈ ডাঙৰ মিঠা পানীৰ হ্ৰদটোৰ নাম কি ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে অপশ্যন বি চুপেৰিয়ৰ পৃথিৱীৰ আটাইতকৈ ডাঙৰ মিঠা পানীৰ হ্ৰদটো হৈছে চুপেৰিয়ৰ হ্ৰদ বন্ধুসকল এই চুপেৰিয়ৰ হ্ৰদটো উত্তৰ আমেৰিকাত আছে আপোনালোকে সেইটো কথা মনত ৰাখি থ'ব নেক্সট প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য নেম অৱ দ্য লাৰ্জেষ্ট ডিজাৰ্ট ইন দ্য চাউথ এছিয়া দক্ষিণ এছিয়াৰ সৰ্ববৃহৎ মৰুভূমিটোৰ নাম কি উদ্ধাৰ দক্ষিণ এছিয়াৰ সৰ্ববৃহৎ মৰুভূমিটো হৈছে থাৰ মৰুভূমি এই থাৰ মৰুভূমি ৰাজস্থান পঞ্জাৱ আৰু পূব পাকিস্তানত অৱস্থিত নেক্সট প্ৰশ্নটো হৈছে হুইটছ অফ দ্য ফলয়িং ইজ দ্য ৱাইডেষ্ট ষ্ট্ৰেইট ইন দ্য ৱৰ্ল্ড তলৰ কোনটো পৃথিৱীৰ আটাইতকৈ বহল জলসন্ধি ইয়াৰ শুদ্ধত্তৰটো হৈছে অপশ্যন এ ডেভিজ ষ্ট্ৰেইট পৃথিৱীৰ আটাইতকৈ বহল জলসন্ধিটো হৈছে ডেভিজ জলসন্ধি পিছৰ প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য ন ন ন ন ন ন নেম অব দ্য বিজিয়েষ্ট পৰ্ট ইন দ্য ৱৰ্ল্ড বিশ্বৰ আটাইতকৈ ব্যস্ততম বন্দৰটোৰ নাম কি ইয়াৰ শুদ্ধত হৈছে অপশ্যন চি ৰটাৰডম বিশ্বৰ আটাইতকৈ ব্যস্ততম বন্দৰটো হৈছে ৰটাৰডম বন্দৰ নেক্সট প্ৰশ্নটোলৈ আগবঢ়ো কুৱেশ্যন নম্বৰ ছেভেণ্টিন হুইচ ডে ইজ অবজাৰ্ভ এজ ৰাইন' ডে' ইন আছাম অসমত গড় দিৱস কোন তাৰিখে পালন কৰা হয় ইয়াৰ সুদ্ধিছে অপচন চি টুৱেণ্টি ছেকেণ্ড ছেপ্টেম্বৰ বাইছ ছেপ্তেম্বৰ তাৰিখে সমগ্ৰ অসমত গড় দিৱস হিচাপে পালন কৰা হয় পিছৰ প্ৰশ্নটো চাওঁ কুৱেশ্যন নম্বৰ এইটিন হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ পাৰ্চন টু ক্লাইম মাউণ্ট এভাৰেষ্ট মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথম অসমীয়া ব্যক্তি কোন আছিলৰটো হৈছে অপশ্যন বি তৰুণ শইকীয়া মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথম অসমীয়াজন আছিল তৰুণ শইকীয়া তৰুণ শইকীয়াই দুহেজাৰ তেৰ চনৰ ওঠৰ মে'ত মাউণ্ট এভাৰেষ্টৰ শিখৰত উপনীত হৈছিল নেক্সট প্ৰশ্নটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট টু ষ্টাৰ্ট দ্য চিষ্টেম অৱ লেণ্ড ছাৰ্ভিং ইন আছাম অসমত কোনে প্ৰথম ভূমি জৰীপৰ ব্যৱস্থা আৰম্ভ কৰিছিল সুতৰটো হৈছে অপশ্যন এ গদাধৰ সিংহ আহোম স্বৰ্গদেউ গদাধৰ সিংহই অসমত প্ৰথম ভূমি জৰীপৰ ব্যৱস্থা আৰম্ভ কৰিছিল নেক্সট প্ৰশ্নটো হৈছে দ্য বৈচাগু ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই হুইটছ ইথিনিক গ্ৰুপ অৱ আছাম বৈচাগু উৎসৱ অসমৰ কোনটো জনগোষ্ঠীয়ে পালন কৰে সোতৰ ডিষ্টেপ এ বড়ো বৈশাগু উৎসৱটো অসমৰ বড়ো জনগোষ্ঠীৰ লোকসকলে পালন কৰে অকল আজি ভিডিঅ'ৰ কুৱেশ্যনসমূহ আলোচনা কৰাৰ আগতে আপোনালোকক এটা ইম্পৰ্টেণ্ট কথা জনাই থওঁ আপোনালোকৰ বহুতে হয়তো দোকানৰ পৰা চাৰিশ পাঁচশ টকা দামত কিতাপবোৰ ক্ৰয় কৰিব নোৱাৰে সেয়েহে আপোনালোকৰ আগন্তুক গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে সহায় হোৱাকৈ আমি কেৱল ঊনআশী টকাত আৰু ঊনপঞ্চাছ টকাত আপোনালোকৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে কিছুমান পি ডি এফ ই বুক তৈয়াৰ কৰিছোঁ আমাৰ যিমান অফলাইন ষ্ট'ৰ আছে বা অফলাইন দোকান আছে সেই সকলোবোৰ ভিজিট কৰি আপোনালোকৰ বাবে এই পি ডি এফবোৰ তৈয়াৰ কৰিছো সেয়েহে আপোনালোকে যদি কাৰোবাৰ এই পি ডি এফ ই বুকসমূহ প্ৰয়োজন হয় তেনেহ'লে আপোনালোকৰ স্ক্ৰীণত থকা হোৱাটছআপ নম্বৰটোত আমাক কণ্টেক্ট কৰি আমাৰ পৰা পি ডি এফ ই বুকটো ক্ৰয় কৰিব পাৰিব নেক্সট প্ৰশ্নটো হৈছে ইন হুইচ ইয়েৰ ৱাজ আই আই টি গুৱাহাটী এষ্টাব্লিছ আই আই টি গুৱাহাটী কিমান চনত প্ৰতিষ্ঠা হৈছিল সোতৰ বি নাইনটিন হাণ্ড্ৰেড নাইনটি ফ'ৰ ঊনৈছশ চৌৰান্নব্বৈ চনত আই আই টি গুৱাহাটী প্ৰতিষ্ঠা কৰা হৈছিল নেক্সট প্ৰশ্নটো হৈছে পিন ভেলী নেশ্যনেল পাৰ্ক ইজ লকেটেড ইন হুইচ ষ্টেট অৱ ইণ্ডিয়া পিন ভেলী ৰাষ্ট্ৰীয় উদ্যান ভাৰতৰ কোনখন ৰাজ্যত অৱস্থিত সুন্দৰ্তৰটো হৈছে অপশ্যন এ হিমাচল প্ৰদেশ পিন ভেলী ৰাষ্ট্ৰীয় উদ্যানটো ভাৰতৰ হিমাচল প্ৰদেশত অৱস্থিত বন্ধুসকল হিমাচল প্ৰদেশৰ ৰাজধানী হৈছে চিমলা আৰু হিমাচল প্ৰদেশৰ বৰ্তমান মুখ্যমন্ত্ৰী হৈছে জয়ৰাম ঠাকুৰ আপোনালোকে সেই কথাটো মনত ৰাখি থ'ব নেক্সট প্ৰশ্নটোলৈ আগবঢ়োঁ হোৱাট ইজ দ্য নেম অৱ দ্য ফেমাছ ফেষ্টিভেল ইন তামিলনাডু তামিলনাডুৰ বিখ্যাত উৎসৱটোৰ নাম কি উদ্ধ বি পোংগল তামিলনাডুৰ বিখ্যাত উৎসৱটো হৈছে পোংগল বন্ধুসকল এই পোংগল উৎসৱটো আমাৰ অসমৰ মাঘ বিহুৰ সৈতে মিল থকা দেখা যায় নেক্সট প্ৰশ্নটো হৈছে হুৱেৰ ইজ ইট লোকেটেড এট ইউনেস্কো হেড কোৱাৰ্টাৰ ইউনেস্কৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত সুধৰ্তৰটো হৈছে অপশ্যন বি পেৰিছ ইউনেস্কৰ মুখ্য কাৰ্যালয় পেৰিছত অৱস্থিত বন্ধুসকল ইউনেস্কৰ ফুল মিনিংটো হৈছে ইউনাইটেড নেশ্বনছ ইডুকেশ্যনেল চাইণ্টিফিক এণ্ড কালচাৰেল অৰ্গেনাইজেশ্যন এই ইউনেস্ক' গঠন হৈছিলে ষোল্ল নৱেম্বৰ ঊনৈছশ পঞ্চল্লিছ চনত আপোনালোকে এই কথাটো মনত ৰাখি থোৱা দৰকাৰ নেক্সট প্ৰশ্নটো চাওঁ নেক্সট প্ৰশ্নটো হৈছে হুৱেৰ ইজ দ্য হেড কোৱাৰ্টাৰ অৱ দ্য ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন লোকেটেড আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইয়াৰ সুদ্ধৰটোৰ হৈছে অপশ্যন ডি জেনেভা আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক সংস্থা যাক আমি চমুকৈ আই এল অ' বুলিও কওঁ এই সংস্থাটোৰ মুখ্য কাৰ্যালয় জেনেভাত অৱস্থিত বন্ধুসকল আই এল অ' গঠন হৈছিলে ঊনৈছশ ঊনৈছ চনত আপোনালোকে সেই কথাটো মনত ৰাখি থ'ব নেক্সট প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য কলম্বিয়ান পাৰ্লিয়ামেণ্ট ন'ন এজ কলম্বিয়াৰ সংসদক কি নামেৰে জনা যায় সুদ্ধ হৈছে অপশ্যন চি কংগ্ৰেছ কলম্বিয়াৰ সংসদক কংগ্ৰেছ বুলি জনা যায় বন্ধুসকল কলম্বিয়াৰ ৰাজধানী হৈছে বগতা বন্ধুসকল কলম্বিয়াৰ ৰাজধানী হৈছে বগতা আৰু কলম্বিয়াৰ মুদ্ৰা হৈছে কলম্বিয়ান পেচো আপোনালোকে এই কথাটো মনত ৰাখি থ'ব নেক্সট প্ৰশ্নটো আগবঢ়ো কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেনটো হৈছে হোৱাট ইজ দ্য নেম অৱ ইণ্ডিয়াছ ফাৰ্ষ্ট এষ্টৰ্ণত ভাৰতৰ প্ৰথমজন মহাকাশচাৰীৰ নাম কি ইয়াৰ কাৰেক্ট এনচাৰটো হৈছে অপশ্যন বি ৰাকেশ শৰ্মা ভাৰতৰ প্ৰথম মহাকাশচাৰীজন আছিল ৰাকেশ শৰ্মা ৰাকেশ শৰ্মাই ঊনৈছশ চৌৰাশী চনৰ তিনি এপ্ৰিলত প্ৰথমবাৰৰ বাবে মহাকাশত পদাৰ্পণ কৰিছিল নেক্সট কুৱেশ্যনটো হৈছে নেম দ্য ফাৰ্ষ্ট অ'মেন গৱৰ্ণৰ অৱ ইণ্ডিয়া ভাৰতৰ প্ৰথম মহিলা গৱৰ্ণৰ কোন আছিল উত্তৰটো হৈছে অপশ্যন চি সৰোজনী নাইডু ভাৰতৰ প্ৰথম মহিলা গৱৰ্ণৰ আছিল সৰুজনী নাইডু নেক্সট প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য নেম অফ দ্য নেশ্যনেল কাৰেঞ্চি অব দ্য ইউনাইটেড কিংডম যুক্তৰাজ্যৰ ৰাষ্ট্ৰীয় মুদ্ৰাৰ নাম কি উত্তৰটো হৈছে অপশ্যন ডি পাউণ্ট ষ্টেৰলিং যুক্তৰাজ্যৰ ৰাষ্ট্ৰীয় মুদ্ৰা হৈছে মাউণ্ট ষ্টেৰিন নেক্সট প্ৰশ্নটো হৈছে হু ৰড দ্য বুক নিউ ডাইমেনশ্যন অৱ ইণ্ডিয়াছ ফৰেন পলিচী ভাৰতৰ বৈদেশিক নীতিৰ নতুন মাত্ৰা নামৰ গ্ৰন্থখন কোনে লিখিছিল সুন্দৰ্তৰটো হৈছে অপশ্যন এ অটল বিহাৰী বাজপেয়ী নিউ ডাইমেনশ্যন অৱ ইণ্ডিয়াছ ফৰেন পলিচি এই কিতাপখন অটল বিহাৰী বাজপেয়ী লিখিছিল নেক্সট প্ৰশ্নটো হৈছে হুইটছ কাণ্ট্ৰি ইজ কল্ড দ্য পিৰ অব দ্য ইষ্ট কোনখন দেশক পূৱৰ মুকুতা বুলি কোৱা হয় অপশ্যন চি শ্ৰীলংকা শ্ৰীলংকাক পূৱৰ মুকুতা বুলি কোৱা হয় নেক্সট প্ৰশ্নটো হৈছে হুইটছ ডে ইজ চেলিব্ৰেটেড এজ ৱৰ্ল্ড এইডছ ডে কোন তাৰিখে বিশ্ব এইডছ দিৱস হিচাপে পালন কৰা হয় উদ্ধাৰত উদ্দেশ্য অপচন এ ফাৰ্ষ্ট ডিচেম্বৰ এক ডিচেম্বৰ তাৰিখে বিশ্ব এইডছ দিৱস হিচাপে পালন কৰা হয় নেক্সট প্ৰশ্নটো হৈছে হু আজ দা ফাৰ্ষ্ট চেছ গ্ৰেণ্ডমাষ্টাৰ অৱ ইণ্ডিয়া ভাৰতৰ প্ৰথম ডবা গ্ৰেণ্ডমাষ্টাৰ কোন আছিলৰটো হৈছে অপশ্যন ডি বিশ্বনাথন আনন্দ ভাৰতৰ প্ৰথম ডবা গ্ৰেণ্ডমাষ্টাৰ আছিল বিশ্বনাথন আনন্দ নেক্সট কুৱেশ্যনটো লাগিব কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ হোৱাট ইজ দ্য নেম অৱ দ্য ফাৰ্ষ্টেষ্ট প্লেনেট এৰাউণ্ড দ্য চান সূৰ্যৰ চাৰিওফালে আটাইতকৈ দ্ৰুতগতিত ঘূৰা গ্ৰহটোৰ নাম কি সোধৰটো হৈছে অপশ্যন এ মাৰ্কিউৰি মাৰ্কিউৰি বা বুধ গ্ৰহ হৈছে সূৰ্যৰ চাৰিওফালে আটাইতকৈ দ্ৰুতগতিত ঘূৰা গ্ৰহ এই মাৰ্কিউৰী বা বুধ গ্ৰহত আঠাশী দিনে এক বছৰ হয় নেক্সট কুৱেশ্যনটো হৈছে হুৱেৰ দাস দ্য ৰিভাৰ কাবেৰী অৰিজিনেট কাবেৰী নদীৰ উৎপত্তি কৰ পৰা হৈছে কাৰণ অপশ্যন চি ব্ৰহ্মগিৰি ব্ৰহ্মগিৰিৰ পৰা কাবেৰী নদীৰ উৎপত্তি হৈছে নেক্সট কুৱেশ্যনটো হৈছে হুৱেৰ ইজ দ্য ৰেচিডেঞ্চ এৰিয়া অৱ লাপচা এণ্ড ভুটিয়া ট্ৰাইভছ লেপচা আৰু ভোটীয়া জনজাতিৰ বাসস্থান ক'ত কাৰেক এন্সাৰটো হৈছে অপচন এ ছিকিম লেপচা আৰু ভোটীয়া জনজাতিৰ বাসস্থান হৈছে ছিকিমত নেক্সট প্ৰশ্নটো হৈছে হুৱেট ইজ দ্য বদ্ৰীনাথ টেম্পল লোকেটেড বদ্ৰীনাথ মন্দিৰ ক'ত অৱস্থিত উত্তৰটো হৈছে অপশ্যন চি উত্তৰাখণ্ড উত্তৰাখণ্ডত বদ্ৰীনাথ মন্দিৰ অৱস্থিত নেক্সট প্ৰশ্নটো হৈছে হুইটছ টু চিজ আৰ কানেক্টেড বাই দ্য ষ্টেট অফ মালাক্কা কোন দুটা সাগৰক মালাক্কা জলদ্বীপে সংযোগ কৰিছে সুন্দৰটো হৈছে অপশ্যন এ আন্দামান চি এণ্ড চাউথ চাইনা চি আন্দামান সাগৰ আৰু দক্ষিণ চাইনা সাগৰক মালাক্কা জলদ্বীপে সংযোগ কৰিছে নেক্সট কুৱেশ্যনটোলৈ আগবঢ়ো কুৱেশ্যন নম্বৰ থাৰ্টি নাইন হুই চিটি ইজ নৌন এজ চিটি অৱ টেম্প'লচ কোনখন চহৰক মন্দিৰৰ চহৰ বুলি জনা যায় ইয়াৰ সুন্দৰটো হৈছে অপশ্যন চি ভূৱনেশ্বৰ ভূৱনেশ্বৰ চহৰটোক মন্দিৰৰ চহৰ বুলি জনা যায় বন্ধুসকল আজিৰ ভিডিঅ'ৰ শেষৰ প্ৰশ্নটো হৈছে হুইচ পাৰ্চন ইজ কল্ড পায়লী এক্সপ্ৰেছ কোনজন ব্যক্তিক পায়লী এক্সপ্ৰেছ বুলি কোৱা হয় সোতৰটো হৈছে অপশ্যন এ পি টি ঊষা পি টি ঊষাক পায়লী এক্সপ্ৰেছ বুলি জনা যায় বন্ধুসকল আজি ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰ্মেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ আৰু ভিডিঅ'ৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো দবাই দিব ধন্যবাদ